हेलो फ्रेंड्स मैं जे आपको साइंस विषय के पढ़ लगे जाते एच एस एल सी 90 प्लस नम्बर पा पारि मैं एच एल सी 2018 90 प्लस नम्बर पाई सो मैं के पढ़ी सेवा कै दीम आपल प्रथम मैं एच एल सिर जी आम एन सी आर टी बुक आसे ये देखाई दी आपलोक फुली कन्फिडेन्ट मैं कैसा पोन प्रथम आपे किताब सम्पूर्णको क्लियर कर लब है যদি আপুনি এইখন কিতাপ সম্পূৰ্ণকৈ নপঢ়ে পাঠ ৰৈ যায় তেন্তে আপুনি 100% গ্যাৰান্টি আপুনি সম্পূৰ্ণ নম্বৰ পাব নোৱাৰে। যদি আপুনি এইখন বাদ দি বেলেগ আন কিতাপ পঢ়ি থাকে তেন্তে সফল হোৱাটো বৰ টান হ'ব। সেইকাৰণে কৈছো আপোনালোকক প্লিজ এইখন কিতাপ সম্পূৰ্ণকৈ এটা কুৱেশ্যন যাতে সুধিলে আপুনি পাৰে সেইটো চেষ্টা কৰিলে তাৰ পিছতে বেলেগ কিতাপত যাব। অৱশ্যে মই কোনো বেলেগ কিতাপত যোৱা নাছিলোঁ, মই এইখন কিতাপে সম্পূৰ্ণকৈ ক্লিয়াৰ কৰি লৈছিলোঁ যাতে দুইবাৰ তিনিবাৰ ৰিভাইজ দিব পাৰোঁ, কমচে কম এবাৰ হ'লেও ৰিভাইজ দিব যাতে পৰীক্ষাৰ আগত। এতিয়া পৰীক্ষালৈ বেছি সময় নাই, আপোনালোকক মই কৈ দিওঁ যাতে এই বিজ্ঞান বিষয়টোত আপোনালোকে সকলোবোৰ বস্তু ভালদৰে বুজি পাব লাগিব হয়। ইয়াত বুজি পোৱাৰ লগতে মুখস্থ কৰা কথাও আছে কিছুমান যিবোৰ আপোনালোকে ডেফিনিশ্যন পাব সেইবোৰ মুখস্থ কৰিব লাগিব। ইয়াত মই কেনেকৈ কৰিছোঁ সেই বিষয়ে কৈ দিওঁ। মই কিতাপখনত পোনপ্ৰথমে জানুৱাৰী মাহৰ পৰা আৰু এতিয়াতো মাহ উকলি গ'ল মই কেনেদৰে পৰিচয় কৰি দিছোঁ। এই পাঠবোৰ যিবোৰ পাঠ আছে আপোনালোকৰ এই ৰাসায়নিক সমীকৰণ বিক্ৰিয়াৰ সমীকৰণ ইয়াত মই কি কৰিছিলোঁ পেৰেগ্ৰাফ ৱাইজ পঢ়ি গৈছিলোঁ এটা পেৰেগ্ৰাফ। তাৰে পিছত এখন বহি বনাই এই পেৰেগ্ৰাফটোৰ যিটো প্ৰশ্ন হয় প্ৰশ্ন মানে উত্তৰটো এটা শব্দত লিখি দিছিলোঁ বা যিটো বাক্যত লিখিব লাগে বাক্যত লিখি দিছিলোঁ, প্ৰশ্ন মানে উত্তৰ লিখি গৈছিলোঁ এটা পেৰেগ্ৰাফ পঢ়ি। এইটো পেৰেগ্ৰাফৰ পৰা কি প্ৰশ্ন হ'ব পাৰে যদি প্ৰশ্ন নহয় নিলিখোঁ যোনটো প্ৰশ্ন হ'ব পাৰে সেইটো লিখি লৈছোঁ। যেনে ইয়াত এটা প্ৰশ্ন হ'ব পাৰে যে ৰাসায়নিক বিক্ৰিয়া এটা হ'লে কি কি পৰিৱৰ্তন দেখুৱায় অৱস্থাৰ ৰঙৰ গেছৰ উষ্ণতাৰ এনেদৰে লিখি লৈ গৈছিলোঁ। যাৰ ফলত মোৰ যেতিয়া ৰিভাইজ দিব লগা আছিল তেতিয়া মোৰ পাঠটো পঢ়াৰ প্ৰয়োজন হোৱা নাছিল কিয়নো মই বহীখন পঢ়ি প্ৰশ্নকেইটা পঢ়ি গৈছিলোঁ। যদি আপোনালোকে এনেকুৱা কৰা নাই এতিয়াই আৰু কৰিব নালাগে, এতিয়া সময় উকলি গৈছে, এতিয়া আপুনি পঢ়ক ভালদৰে পঢ়ক আৰু যদি কৰিছে তেনেহ'লে মুখস্থ কৰি লওক পৰীক্ষাৰ আগত আৰু ওপৰত পঢ়িব। মই কিন্তু সেনেদৰে লিখি পঢ়ি লৈছিলোঁ তেতিয়া মোৰ সহজ হৈছিল। ইয়াৰ উপৰিও আপোনালোকক ইয়াৰে কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যনছ থাকে যিবোৰ স্কুলত বা আন আন পেপাৰ সংগ্ৰহ কৰি পাব পাৰি আৰু লগতে কিছুমান যিটো মাল্টিপল চইচ কুৱেশ্যন থাকে সেইকেইটা আপুনি অলপ ভালকৈ চাব দিয়ক। সেইকেইটা তাৰমানে এটা দুটা বৰ আপোনাৰ তাৰমানে ওলোটা পেলোটা লগাই দিয়ে, টানো নহয় কিন্তু আপুনি এইটো হয়নে সেইটো হয় সেইটোত অলপ শংক লাগি যায়। অৰ্থাৎ সেইকাৰণে আপুনি যাতে সেইকেইটা ভুল নকৰে তাৰ বাবে সদায় নিশ্চিন্ত থাকক। আৰু সেইবোৰৰ বেছিভাগে মাল্টিপল চইচ এনচাৰ 10টামান থাকে, তাৰে বেছিভাগে আপোনালোকে এনেদৰে অনুশীলনীবোৰত গ'লে যেনে এইকেইটা কিন্তু অনুশীলনীত আপোনালোকে পাই যাব। এইটো এটা আছে এইটো এটা আছে এইটো আছে ছেকেণ্ড পাৰ্টত আছে গোটাইকেইটা আপুনি ভালকৈ চাই যাওক, তাৰে 6-7টা থাকিবই নিশ্চয়। আৰু এইটো 6-7টা থকাটো আৰু প্ৰশ্ন উত্তৰৰ ক্ষেত্ৰত অনুশীলনী আপুনি সম্পূৰ্ণকৈ ক্লিয়াৰ কৰিবই। মই এইটো সদায় কৈ থাকোঁ প্ৰত্যেকটো ছাবজেক্টত কৈ থাকোঁ যে অনুশীলনী অবিহনে আপুনি সঠিকমতে আগবাঢ়িব নোৱাৰিব। অনুশীলনী সদায় ক্লিয়াৰ কৰিব। এইকেইটা 1ৰ পৰা যদি আজিও লিখা নাই আজিয়ে লিখি লওক 1ৰ পৰা 12লৈ গোটেইকেইটা আৰু নোৱাৰিলে ছাৰক সোধক স্কুলত সোধক 20লৈ লিখক। তাৰপিছত এচিড খাৰকৰ লিখক এনেদৰে সকলোবোৰক অনুশীলনী লিখি লওক আৰু নষ্ট কৰি লওক গোটেইবোৰ যাতে আপোনাক অনুশীলনীত নম্বৰ কাটিব নোৱাৰে। মোৰ বিশ্বাস 70মান নম্বৰ এই অনুশীলনীবোৰৰ পৰা আহে। ইয়াৰ লগতে এই মাজে মাজে যিবোৰ কুৱেশ্যন থাকে এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ এই কুৱেশ্যনসমূহ পূৰা ক্লিয়াৰ কৰি লওক। এনেকুৱা কুৱেশ্যন যিবোৰ থাকিব পাঠৰ মাজে মাজে সেইবোৰ ক্লিয়াৰ কৰি লওক। লগতে আপোনালোকে এই বিক্ৰিয়াবোৰ চাই যাব, এই বিক্ৰিয়া যিবোৰ মাজে মাজে কিছুমান কিতাপৰ মাজত থাকে বিক্ৰিয়া সেইবোৰ চাই ল'ব। আৰু লগতে এই পাঠবোৰত কিছুমান ইম্পৰ্টেণ্ট যদি বুজি পোৱা নাই মোৰ আৰু এটা চেনেল আছে ইণ্ডিয়ান এষ্ট্ৰনমি য'ত মই এই কিতাপবোৰৰ ক্লাছ 9, 10, 11 ইয়াৰে সম্পূৰ্ণ সৰল ভাত অসমীয়াত বুজাই দিওঁ। সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰে ইণ্ডিয়ান এষ্ট্ৰনমি চেনেল বুলি ছাৰ্চ কৰি। তাৰে লগতে আপুনি এই বিক্ৰিয়াবোৰ চিলভাৰ নাইট্ৰেটৰ বিক্ৰিয়া চিলভাৰ ক্লৰাইডৰ বিক্ৰিয়া সূৰ্যৰ পথ এইবোৰ চাই ল'ব। তাৰপিছত এচিডৰ ক্ষেত্ৰতো ইয়াৰে এটা ইম্পৰ্টেণ্ট কুৱেশ্যন থাকে যে বেছি সময়ত পৰীক্ষাত আহে বা টেষ্টতো অহা দেখা গৈছে যে এই ৰেঞ্চিডিটিটো এই ৰেঞ্চিডিটিটো আপুনি সম্পূৰ্ণ ভালদৰে চাই ল'ব। এইটো ভাল কুৱেশ্যন খৰি ভৱানুবৰীয়া কুৱেশ্যন আৰু জাৰণ বিচাৰণ বিক্ৰিয়া এইবোৰ ভাল কুৱেশ্যন। এইবোৰ আপুনি যেতিয়াকৈ পেৰেগ্ৰাফ ৱাইজ লিখি যাব তেতিয়া আপোনাৰ সম্পূৰ্ণ ক্লিয়াৰ হৈ যাব মই কৈ দিছোঁ। সেইকাৰণে আপুনি যদি লিখিছিল ভাল কথা, যদি লিখা নাই তেওঁ বুলি আপুনি পঢ়ি যাব আৰু কিবাকৈ মুখস্থ কৰি ল'ব। বেছি টান নহয়, একদম সহজ। মই যদি ক'ব খোজোঁ যে এইচ এল চি আটাইতকৈ সহজ বিষয় কোনটো এইটো ছায়েন্স বুলি ক'ব পাৰি। এতিয়া সকলোৰে বাবে নহ'ব পাৰিছোঁ আৰু এইবোৰ চাব আপোনালোকে এই ৰাসায়নিক বিক্ৰিয়াবোৰৰ কোনটো কি বিক্ৰিয়া কেনেকৈ লিখিব লাগে সেইটো বহুত দৰকাৰ। আৰু মাল্টিপল চইচত এইবোৰ চাবইতোন এইবোৰ এচিড ক্ষাৰক আছে আপোনালোকে এচিড ক্ষাৰকৰ চাওক। আপোনালোক মই কৈছোঁ ৰেঞ্চিডিটো ইম্পৰ্টেণ্ট সেইটো অনুশীলনীটো প্ৰশ্নটো দিয়া আছে চাওক। সেইকাৰণে মই কৈছোঁ যে অনুশীলনী সদায় ক্লিয়াৰ কৰি ৰাখিব তেতিয়াই আপুনি সফল হোৱাৰ সম্ভাৱনা বেছি থাকিব। অনুশীলনী ক্লিয়াৰ নকৰিলে আপোনাৰ অলপ টেনশন হ'ব আৰু নট এচিড খাৰা কৰো ইম্পৰ্টেন্ট ইম্পৰ্টেন্ট আছে যায় এচিডৰ কাক বলে খাৰ কাক বলে এইবোৰকে পেৰিগ্ৰাফ ওয়াইজ কৰি লিখিলে আপোনাৰ সহজ হ'ব লগতে আপোনাৰ ঘৰ ইয়াত এইখিনি ইয়াৰ পৰা হৰবক মই হৈ যাব এইটো এইখিনি ভাৰে গুটি ভাল দৰে চাই যাব আপোনালোকে এইখিনিৰ কোৱেশ্চন আনসাৰ যদি পাৰে লিখি লব বহিত টুকি পেলে মুখস্থ কৰি লব এইখিনিৰ পৰা এইখিনি আৰু এইখিনি গুটি আৰু এইখিনি ইয়াৰ এটা থাকে এই বিক্ৰিয়াটো ইম্পৰ্টেন্ট বিক্ৰিয়া হয় প্লাষ্টাৰ অফ পেৰিছ জিপছামৰ এইখানে এইখিনি ভাল দৰে চাব আপোনালোকে পৰীক্ষাৰ আগত বন্ধ থাকে 2-3 দিন সেই দিন 2-3 দিনত আপোনালোকে গুটি যাতে এটা আৰু এবাৰ ৰিভাইজ দিব পাৰে চেষ্টা কৰিব আপোনাৰ পৰীক্ষা নিশ্চয় ভাল হ'ব লগতে এই কোৱেশ্চনবোৰ এই মাল্টিপল চয়েস কোৱেশ্চনস এইবোৰ চাই যাব ইয়াৰে এটা বা কেতিয়াবা দুটাও দি দিব পাৰে সেইখানে ভাল দৰে চাই যাব লগতে এই কোৱেশ্চনবোৰ চাব এলকহল গ্লুকোজৰ দৰে যৌগবোৰত হাইড্ৰোজেন থাকে কিন্তু সিহঁতে এচিড হিচাপে কোৱেশ্চনে বক্ত কৰা হোৱা নাই এইবোৰ যদি নোৱাৰে প্ৰশ্ন উত্তৰ তেনে হ'লে মোৰ ইণ্ডিয়ান এষ্ট্ৰনমি চেনেলত যাই তাত কমেণ্ট কৰি দিয়ক তাত মই আপোনালোকক সম্পূৰ্ণ প্ৰশ্ন উত্তৰ দিবলৈ চেষ্টা কৰিম তাৰ পিছত আপোনালোকৰ ধাতুৰ ধৰ্ম চাব লাগিব এনেদৰে ধাতুৰ ধৰ্ম ধাতু আৰু ধাতুৰ বিক্ৰিয়া এইবোৰ যদি পেৰিগ্ৰাফ ওয়াইজ কৰি প্ৰশ্ন উত্তৰ লিখে তেন্তে বহুত সহজ হৈ যায় মই সেইটো কৰিছিলো আৰু মোৰ সফল হৈছিল সেইটোৰ বাবে মোৰ বিশ্বাস কিন্তু এতিয়া যদি আপোনালোকে কৰা কৰিব নালাগে ইয়াত কিয়নো ইতিয়া কৰিলে আৰু সময় খুলি গৈছে আৰু মাত্ৰ 4 মানে 5 মাহে পৰীক্ষা লৈ সো এইবোৰ ইম্পৰ্টেন্ট এইটো ভেৰি ভেৰি ইম্পৰ্টেন্ট এনেকুৱা এটা পৰীক্ষা থাকেই টেষ্টত হ'লেও থাকিব আপোনালোকৰ এইটো MCCL এইটো আয়নীয় বন্ধনীৰ কেনেকৈ লিখা হয় NaCl লিখা আছে MgCl লিখা আছে এইবোৰ চাই লব কেনেকৈ আয়নীয় বন্ধনী কয় অথবা মই এটা বুজাই দিছো আপোনালোক Na আছে Na plus A- অর্থাৎ Na এইটো কি হৈছে আয়ন সৃষ্টি হৈছে যাৰ ফলত Na ত এটা বেছি ইলেক্ট্ৰন থাকে সেই ইলেক্ট্ৰনটো ইটেক কৰি এটা আয়ন হৈছে সোডিয়াম কেটায়ন সৃষ্টি কৰিছে ক্লোৰিনে এটা ইলেক্ট্ৰন গ্ৰহণ কৰি এনায়ন গঠন কৰিব Cl- এতিয়া দুৰে মাজত বিক্ৰিয়া হল আৰু ইয়াত তাৰমানে কি হৈছে ক্লোৰিনৰ যিটো এক্সট্ৰা ইলেক্ট্ৰন আছে সেইটো ক্লোৰিন সোডিয়ামৰ এক্সট্ৰা ইলেক্ট্ৰনটো ক্লোৰিনে গ্ৰহণ কৰি সি নিয়নৰ সজ্জা লাভ কৰিছে 18টা হৈ যাব ইয়াত 8টা হৈ গ'ল ইয়াৰো 8টা হৈ গ'ল যাৰ ফলত Na plus Cl minus Cl যিহেতু এটা ইলেক্ট্ৰন গ্ৰহণ কৰিছে এখানে Cl minus হ'ব Na যিহেতু এটা টেক কৰিছে Na plus হ'ব Mg টো সেইটো চাব আৰু ইয়াত দুটা মান কৰিব দিছে সেইটা কৰিব আৰু এইখিনি ইম্পৰ্টেন্ট হয় চাব এইটো চাব Fe2 Fe2Al2 Fe Al2 3S লগতে প্ৰশ্ন উত্তৰ চাবৰে ভাই ভাত প্ৰশ্ন উত্তৰ আৰু এইখিনি পঢ়ি যাব তোমালোকে কি শিকিলা এইটো ভাৰি ভেৰি ইম্পৰ্টেন্ট হয় তাৰ এই মাল্টিপল চয়েস চাব মাল্টিপল ইয়াৰে এটা থাকে কিন্তু বেছি সময় থাকিছে এইবাৰ থাকেনে নাজানো আৰু কিন্তু উভধৰ্মী অক্সাইড কাক বলে এইবোৰ ভেৰি ভেৰি ইম্পৰ্টেন্ট 2018 চনত আহিছে উভধৰ্মী অক্সাইড কাক বলে ধৰ্ম লিখা টেষ্টত হ'লেও আহিব পাৰে সো এইটো পাঠ অলপ টাফ আছে ইমানো টাফ নহয় কিন্তু আপোনালোকে এই পাঠটোত শিক্ষক কৰ্মহয়ৰ যেতিয়া ক্লাছ কৰি থাকে সকলো ক্লাছতে মনোযোগ দিব এইটো ক্লাছত সম্পূৰ্ণ সেইকেইদিন স্কুলত পঢ়ুৱাখিনি ঘৰতো পঢ়ি চাবা বিকজ এই পাঠটোত অলপ টাফ আছে টাফ থাকিলেও আপোনালোকে পাৰিব বিশ্বাস আছে মই এইটো অলপ টান পাইছিলোঁ কিন্তু আপোনালোকে সেইকাৰণে ভালদৰে মনোযোগ দিব যাতে সম্পূৰ্ণ ক্লিয়াৰ কৰিব পাৰে তাৰ পিছত এই পাঠটোত বহুত কোৱেশ্চনছ আছে আপোনালোকে ভালদৰে চাবতে কোৱেশ্চনবোৰ এই অনুঘাতক কি প্ৰতিস্থাপন বিক্ৰিয়া কি এইটো এইটো ভেৰি ভেৰি ইম্পৰ্টেন্ট কোৱেশ্চন এইটো কোৱেশ্চন আহে প্ৰায় চাবনে কেনেকৈ চাবনে লিখিছিলে চাবনে কেনেকৈ মূলীয়া তৰিয়াই এই কোৱেশ্চনটো ভেৰি ভেৰি ইম্পৰ্টেন্ট হয় এইবোৰ চাব এন্ডৰ চাব আৰু তো যদি ভিডিওটো ভাল লাগিল চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ভিডিওটো লাইক কৰি শেয়াৰ কৰি দিব আৰু লগতে যদি আন কিবা ভিডিও লাগে তেনে হ'লে কমেণ্ট কৰি জনাব থ্যাংক ইউ